নমস্কাৰ প্ৰশিক্ষাৰ্থীসকল, আজি আমি তৃতীয় অধ্যায়ৰ বাকী অংশবোৰ আলোচনা কৰিম। আৰু ইয়াতে আমি আজি আলোচনা কৰিম অসমৰ প্ৰেক্ষাপটত পাঠ্যক্ৰমনো কেনেকুৱা হ'ব লাগে, সেই পাঠ্যক্ৰম কেনেকুৱাকৈ ব্যৱস্থাপিত কৰিব লাগে। আজি আমি আলোচনা কৰা বিষয়টো হৈছে অসমৰ আগতীয়া বাল্যকালৰ যতন আৰু শিক্ষাৰ পাঠ্যক্ৰমৰ কাৰ্য ব্যৱস্থা বা লেনদেন। আৰু ইয়াতে আমি যিখিনি কথা আলোচনা কৰিম সেয়া হৈছে কেনেকুৱা কেনেকুৱা ব্যাপক বিষয় আৰু উপবিষয় পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিব লাগে। সেয়া পাঠ্যক্ৰমে খেলাভিত্তিক আৰু সংহতকৰণ পদ্ধতিৰ মাধ্যমেৰে সামগ্ৰিক বিকাশৰ বাবে কেতবোৰ ব্যাপক বিষয় আৰু উপবিষয়ৰ কাৰ্য ব্যৱস্থা গ্ৰহণ কৰিব লাগে, যিবোৰে জীৱন কলাৰ বিকাশতো অৰিহণা আগবঢ়াব। অৰ্থাৎ পাঠ্যক্ৰমত যিবোৰ বিষয় আৰু উপবিষয় অন্তৰ্ভুক্ত কৰা হ'ব সেইবোৰে শিশুসকলৰ সৰ্বাংগীন বিকাশ সাধনত অৰিহণা আগবঢ়াব লাগে। এই বিষয়বোৰ হ'ল শাৰীৰিক আৰু সঞ্চালনমূলক বিষয়। শাৰীৰিক আৰু সঞ্চালনমূলক বিষয়ত অন্তৰ্ভুক্ত বিভিন্ন উপবিষয়বোৰ হ'ল সৰ্বমুঠ সঞ্চালনমূলক কলা, পেশীৰ লগত দক্ষতা বা বিষণতাৰ সমন্বয়, চকু হাতৰ সমন্বয়, শাৰীৰিক সমন্বয়, ভাৰসাম্যৰ অনুভূতি, স্থান আৰু নিৰ্দেশনাৰ সজাগতা, পুষ্টি, স্বাস্থ্য অৱস্থা আৰু অনুশীলন। অৰ্থাৎ এই বিষয়বোৰে শিশুসকলৰ শাৰীৰিক আৰু সঞ্চালনমূলক দিশৰ বিকাশ সাধন কৰিব পাৰিব লাগিব। ইয়াৰ পিছৰ যিটো প্ৰধান বিষয় সেইটো হৈছে ভাষিক বিকাশ। ভাষিক বিকাশত অন্তৰ্ভুক্ত বিভিন্ন উপবিষয়বোৰ হৈছে শ্ৰৱণ আৰু বোধগম্য কৰা, মৌখিক দক্ষতা বা কথা কোৱা আৰু যোগাযোগ কৰা, শব্দ ভাণ্ডাৰ, প্ৰাক সাক্ষৰতা অথবা তাৎক্ষণিক সাক্ষৰতাৰ কলা যেনে শব্দতাত্ত্বিক বা ফনলজিকেল সজাগতা। অৰ্থাৎ শিশুসকলে পঢ়া লিখা কৰাৰ আগতেও কিছুমান কথা জানে, সেইবোৰৰ ক্ষেত্ৰত সজাগতা বৃদ্ধি কৰিব লাগে। ছপা সজাগতা আৰু ধাৰণা, অৰ্থাৎ যিবোৰ কিতাপ সিহঁতে পঢ়ে, যিবোৰ ছপা কিতাপ সিহঁতে পঢ়ে সেইবোৰৰ ধাৰণা থাকিব লাগিব। বৰ্ণ ধ্বনি সমন্বয়, বৰ্ণৰ চিনাকি আৰু বৰ্ণৰ চিনাকিৰ পিছত শব্দ আৰু বাক্যৰ গাঁথনি কৰিব লাগিব আৰু বাক্য প্ৰথম আৰু প্ৰাৰম্ভিক পৰ্যায়ৰ বাক্য লিখিবও পাৰিব লাগিব। ইয়াৰ পিছৰ প্ৰধান বিষয়টো হৈছে জ্ঞানমূলক বিকাশ। ইয়াত অন্তৰ্ভুক্ত বিভিন্ন কাৰ্যবোৰ হ'ল সংখ্যাৰ ধাৰণা আৰু কাৰ্য সমন্বিতে বিভিন্ন ধৰণৰ ধাৰণাৰ বিকাশ সাধন কৰা। আৰু সেই ধাৰণাবোৰ হৈছে তুলনা কৰা, শ্ৰেণীকৰণ কৰা, ক্ৰম বিকাশ, গণনা, এজনৰ লগত আন এজনৰ যোগাযোগ ইত্যাদি। ইয়াৰ উপৰিও স্থানগত বোধ, তথ্য ব্যৱস্থাপনা, পৰিমাপনৰ ধৰণ আৰু অনুমান, অনুক্ৰমিক চিন্তন, সমালোচনাত্মক চিন্তন, পৰ্যবেক্ষণ, যুক্তি, সমস্যা সমাধান ইত্যাদিও পাঠ্যক্ৰমত বিষয় হিচাপে থাকিব লাগে। ইয়াৰ উপৰিও শিশুসকলৰ দৈহিক, সামাজিক আৰু জৈৱিক পৰিৱেশৰ জ্ঞানৰো বিকাশ সাধন কৰিব লাগে। আৰু এই গোটেইবোৰ বিষয়ৰ যোগেদি শিশুসকলৰ জ্ঞানমূলক দিশৰ বিকাশ সাধন কৰাৰ প্ৰয়াস কৰিব লাগে। ইয়াৰ পিছৰ আমাৰ বিষয়টো হৈছে সামাজিক, ব্যক্তিগত আৰু আৱেগিক বিকাশৰ বিষয়। ইয়াত অন্তৰ্ভুক্ত বিভিন্ন বিষয়বোৰ হ'ল স্বধাৰণাৰ বিকাশ, আত্মনিয়ন্ত্ৰণ, জীৱন দক্ষতা বা স্বনিৰ্ভৰ দক্ষতা, অভ্যাস গঠন, কৌতূহল, প্ৰতিশ্ৰুতি আৰু দৃঢ় সংকল্প, সহযোগিতা, সমবেদনা, সামাজিক সম্বন্ধ, দলীয় আন্তঃক্ৰিয়া, সামাজিক আচৰণ, অনুভূতিৰ আত্মপ্ৰকাশ, আনৰ অনুভূতি গ্ৰহণ ইত্যাদি। ইয়াৰ পিছৰ বিষয়টো হৈছে সংবেদনাত্মক বিকাশ। আমাৰ যি পঞ্চ ইন্দ্ৰিয় অৰ্থাৎ চকু, কাণ, নাক, জিভা আৰু ছাল, এই পঞ্চ ইন্দ্ৰিয়ৰ বিকাশ সাধন কৰাৰ ওপৰতো আগতীয়া বাল্যকালৰ শিক্ষাৰ পাঠ্যক্ৰমত গুৰুত্ব আৰোপ কৰিব লাগে। আৰু শেষৰ প্ৰধান বিষয়টো হৈছে সৃজনাত্মক আৰু সৌন্দৰ্যবোধক প্ৰশংসাৰ বিকাশ। বিভিন্ন প্ৰকাৰৰ শিল্পৰ অন্বেষণ, প্ৰৱণতাৰ বিকাশ, শৈল্পিক নৃত্য, নাটক আৰু সংগীতৰ কৰ্মৰ যোগেদি শিশুসকলৰ সৃজনাত্মক আৰু সৌন্দৰ্যবোধক প্ৰৱণতা বিকাশাই তোলাৰ ওপৰত পাঠ্যক্ৰমত গুৰুত্ব আৰোপ কৰিব লাগে।
ইয়াৰ পিছত এতিয়া আমি আলোচনা কৰিম পাঠ্যক্ৰমৰ সময় আৰু কৰ্মবৰ্ণ কেনেকুৱাকৈ ব্যৱস্থাপিত কৰিম। আমি সকলোৱে জানো যে কম বয়সীয়া শিশুসকলে বেছি সময়ৰ কাৰণে কোনো কথাতে অধিক মনোযোগ দি থাকিব নোৱাৰে। গতিকে শিশুসকলৰ মনোযোগৰ যিটো প্ৰসাৰ সেইটো আমি জানো যে সেইটো 15-20 মিনিটৰ ভিতৰত থাকে। গতিকে শিশুসকলৰ যিবোৰ কাৰ্য সেইবোৰ 20 মিনিটতকৈ অধিক হ'ব নালাগে। যদিও শিশুসকলৰ এটা শ্ৰেণীৰ অৱধি 30 মিনিট সময়ৰ হয়, কিন্তু বাকী সময়খিনি অৰ্থাৎ 10 মিনিট সময় শিশুসকলৰ শ্ৰেণীটো সামৰা, পৰৱৰ্তী শ্ৰেণীৰ বাবে প্ৰস্তুতি কৰা আৰু শিশুসকলে যাতে গোটেইখিনি কথা বুজি পায় তাৰ ওপৰত গুৰুত্ব দিব লাগে। প্ৰয়োজন ভিত্তিক বিষয়বোৰৰ ক্ষেত্ৰত পাঠ্যক্ৰমত গতিশীলতা থাকিব লাগে আৰু প্ৰাক বিদ্যালয় শ্ৰেণীৰ কাৰ্যসূচীৰ অৱধি 3-4 ঘণ্টাৰ ভিতৰৰ হ'ব লাগে। প্ৰতিদিনে ছাত্ৰ ছাত্ৰীৰ বাবে কিছু পৰিমাণে আজৰি সময় থাকিব লাগে আৰু দীঘলীয়া সময়ৰ কাৰ্যসূচী থাকিলে খোৱাৰ বাবেও কিছু ব্যৱস্থা বিদ্যালয়ত থাকিব লাগে। ইয়াৰ উপৰি এতিয়া আমি আলোচনা কৰিম পাঠ্যক্ৰমৰ বিভিন্ন কাৰ্যবোৰ ব্যৱস্থাপিত কৰাৰ ক্ষেত্ৰত কি কি নীতিৰ ওপৰত গুৰুত্ব দিব লাগে। কাৰ্যবোৰ সময় আৰু বিকাশৰ স্তৰ অনুযায়ী হ'ব লাগে। কাৰ্যবোৰে বিকাশৰ সকলোবোৰ দিশক সাঁৰি ল'ব পাৰিব লাগে। সংগঠিত আৰু অসংগঠিত, সক্ৰিয় আৰু নিষ্ক্ৰিয়, বাহ্যিক আৰু আভ্যন্তৰীণ, স্বনিৰ্দেশিত আৰু বয়স্কসকলৰ দ্বাৰা নিৰ্দেশিত বিভিন্ন শিকনীয় বিষয় পাঠ্যক্ৰমত থাকিব লাগে। ইয়াৰ উপৰিও শিশুসকলক শিকনীয় বিষয়বোৰ ব্যক্তিগতভাৱে সৰু গোটৰ ভাগ কৰি বা এটা বৃহৎ গোটত প্ৰদান কৰিবৰ কাৰণে প্ৰয়াস কৰিব লাগে। পাঠ্যক্ৰমত যিবোৰ কাৰ্য থাকে সেইবোৰ সদায় সৰলৰ পৰা জটিললৈ আগবাঢ়িব লাগে। অৰ্থাৎ সহজ সৰল বিষয়বোৰ প্ৰথমে শিকাব লাগে আৰু জটিল বা টান বিষয়বোৰ তাৰ পৰৱৰ্তী পৰ্যায়ত শিকাব লাগে। শিকাৰ সুযোগবোৰ পৰস্পৰৰ লগত সংযুক্ত হোৱা উচিত। অৰ্থাৎ প্ৰত্যেকটো বিষয়ৰ শিক্ষাৰ ক্ষেত্ৰত আমি আন এটা বিষয়ৰ শিক্ষাক আমি সংযুক্ত কৰিব লাগে। শিশুসকলক মাতৃভাষাৰ মাধ্যমেৰে শিক্ষা প্ৰদান কৰিব লাগে। শিশুসকলৰ মাতৃভাষাৰ মাধ্যমেৰে শিক্ষা প্ৰদান কৰিলেও সিহঁতে যাতে আন ভাষাৰ প্ৰতি সন্মান বিকশাই তুলিব পাৰে তাৰ কাৰণেও শিক্ষকসকলে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। ইয়াৰ উপৰিও শিশুসকলৰ পাঠ্যক্ৰমত যিবোৰ কাৰ্যসূচী থাকিব সেইবোৰে সিহঁতৰ অনুসন্ধান আৰু পৰীক্ষামূলক দিশৰ বিকাশ সাধন কৰিব লাগে। আগতীয়া বাল্যকালৰ যতন আৰু শিক্ষাৰ পাঠ্যক্ৰমৰ সকলোবোৰ কাৰ্যক 3টা ভাগত ভাগ কৰিব পাৰি। সেয়া হ'ল 3 বছৰৰ তলৰ শিশুসকলৰ বাবে কাৰ্য, 3-4 বছৰীয়া শিশুসকলৰ বাবে কাৰ্য আৰু 4-6 বছৰীয়া শিশুসকলৰ বাবে কাৰ্য। এতিয়া আমি এই ভাগবোৰ আলোচনা কৰিম। 3 বছৰৰ তলৰ শিশুৰ বাবে কাৰ্য, সেই বিভিন্ন কাৰ্যবোৰ হৈছে শিশুৰ খেলা, পৰম্পৰাগত গান আৰু ছন্দ, বিভিন্ন খেলাৰ সামগ্ৰী গ্ৰহণ, ব্যক্তিগতভাৱে প্ৰাপ্তবয়স্কসকলৰ মনোযোগ লাভ কৰা, গল্প কোৱা, শিশু সাহিত্য, অংকন আদি। এই বিষয়বোৰে শিশুসকলৰ স্বাস্থ্য, পুষ্টি আৰু আগতীয়া মনোসামাজিক দিশৰ বিকাশ সাধন কৰিব পাৰে। ইয়াৰ পৰৱৰ্তী স্তৰটো হৈছে 3-4 বছৰীয়া শিশুৰ বাবে কাৰ্য। আৰু ইয়াত অধিক মুক্ত খেলাৰ যোগেদি শিশুৰ সকলোবোৰ দিশৰ বিকাশ সাধনৰ বাবে এক খেলাভিত্তিক কাৰ্যৰ পৰিকল্পনা কৰিব লাগে। ইয়াত শিশুসকলে প্ৰাপ্তবয়স্কসকলৰ লগত, নিজৰ সমনীয়া শিশুসকলৰ লগত আৰু তথা খেলাৰ সামগ্ৰীবোৰৰ লগত আন্তঃক্ৰিয়া কৰিব লাগে। ঘটনা শুনা, ছন্দ কবিতা শিকা, সৃষ্টি কৰা, কল্পনাপ্ৰসূত খেলাত লিপ্ত হোৱা, প্ৰশ্ন সোধা, সৰু সুৰা সমস্যা সমাধান কৰা, সক্ৰিয় আৰু আন্তঃক্ৰিয়ামূলক শিকনৰ প্ৰচাৰৰ বাবে পৰীক্ষা কৰা আৰু ইতিবাচক মনোভাৱ গ্ৰহণ কৰা আদি ক্ষেত্ৰত বিশেষ গুৰুত্ব প্ৰদান কৰিব লাগে। ইয়াৰ পৰৱৰ্তী পৰ্যায়টো হৈছে 4-6 বছৰীয়া শিশু আৰু এই শিশুৰ বিভিন্ন কাৰ্যবোৰ হৈছে পঠন প্ৰস্তুতি, উদাহৰণস্বৰূপে চিত্ৰ শব্দ মিলোৱা, আকাৰ ধ্বনিবিদ্যা, শব্দ ভাণ্ডাৰ বৃদ্ধি, মৌখিক প্ৰৱণতা, চিত্ৰৰ কিতাপৰ যোগেদি পঢ়াৰ আগ্ৰহ বৃদ্ধি কৰা, গল্প কোৱা ইত্যাদি, লিখন প্ৰস্তুতি, চকু হাতৰ সমন্বয়, লিখাৰ আগ্ৰহ আৰু বাওঁফালৰ পৰা সোঁফাললৈ দিক নিৰ্দেশনা। অৰ্থাৎ শিশুসকলে লিখিলে যে আমি বাওঁফালৰ পৰা সোঁফাললৈ লিখিব লাগে সেই কথাটো আমি শিকাব লাগিব। ইয়াৰ পিছৰ বিষয়টো হৈছে গণিত।
শ্ৰেণীকৰণ কৰা, ক্ৰমবিন্যাস, নক্সা বনোৱা, যুক্তি, সমস্যা সমাধান কৰা, ধাৰণা গঠন কৰা, সংখ্যাৰ ধাৰণা, স্থান ধাৰণা, পৰিৱেশৰ ধাৰণা আদিৰ দৰে বিভিন্ন গাণিতিক কলাবোৰৰ জ্ঞান প্ৰদান কৰিব লাগে। ইয়াৰ পিছৰ বিষয়টো হৈছে সঞ্চালনমূলক বিকাশ। ইয়াত অন্তৰ্ভুক্ত বিভিন্ন কাৰ্যবোৰ হৈছে দৌৰা, জঁপিওৱা আদি। আৰু শেষৰ বিষয়টো হৈছে সৃজনশীলতা আৰু সৌন্দৰ্যমূলক প্ৰশংসা। আৰু ইয়াত অন্তৰ্ভুক্ত বিভিন্ন বিষয়বোৰ হৈছে সৃজনাত্মক নাটক, সাংস্কৃতিক কাৰ্য, ক্ষেত্ৰ অধ্যয়ন আদি। এই বিষয়বোৰে শিশুসকলৰ সৃজনশীল আৰু সাংস্কৃতিক দিশৰ, সৌন্দৰ্যবোধক দিশৰ বিকাশ সাধন কৰিব পাৰে। গতিকে এই পাঠটোত আমি যিখিনি কথা এতিয়ালৈকে আলোচনা কৰিলো, এই কথাবোৰ কম বয়সীয়া শিশুসকলৰ সৰ্বাংগীন বিকাশ সাধনৰ কাৰণে অত্যন্তই প্ৰয়োজনীয় বুলি আমি বিবেচনা কৰিব পাৰোঁ। সেয়েহে প্ৰাক বিদ্যালয় বা আগতীয়া বাল্যকালৰ শিক্ষাৰ শিক্ষকসকলে শিশুসকলৰ পাঠ্যক্ৰমৰ প্ৰতিটো দিশ পুংখানুপুংখভাৱে বিবেচনা কৰাটো অত্যন্তই প্ৰয়োজনীয়। ধন্যবাদ।